আৰু মোক ইনষ্টাগ্ৰামত কোনোবাই কোনোবাই মেছেজ কৰে যে ইউটিউব চলোৱাৰ সমানে সমানে কিন্তু এখন সংসাৰৰ দায়িত্ব পালন কৰি আছে। এই ক্ষেত্ৰত আপোনাৰ কিবা দুয়োটা মিলাবলৈ কেতিয়াবা কিবা অসুবিধাৰ সন্মুখীন হ'বলগীয়া হয় নেকি? কেতিয়াবা ভিডিঅ' চিডিঅ' প্ৰস্তুত কৰোঁতে মই শুনি আছোঁ। স্বাগতম স্বাগতম জনাইছোঁ আমাৰ অনুষ্ঠানলৈ। থেংক ইউ। হয়, বা ইতিমধ্যে আমি আগৰ ইণ্টাৰভিউটোত আমি কিছু কথা পাতিছোঁ, আজি কিছু কেইটামান বেলেগ প্ৰশ্ন আপোনাক সুধিম আৰু সেই প্ৰশ্নকেইটাৰ উত্তৰ আপোনাৰ পৰা বিচাৰিম। বা মই প্ৰথম প্ৰশ্নটো আপোনাক কৰিব বিচাৰিছোঁ, আপুনি যিহেতু এজন ইউটিউবাৰ হিচাপে আপুনি অসমবাসীয়ে জানে বা দেখিবলৈ পায় আৰু আপুনি ভিডিঅ'বোৰ প্ৰস্তুত কৰি ইউটিউবত দিবলগীয়া হয় কাৰণ আপোনাৰ দৰ্শকে ৰখি থাকে আপোনাৰ ভিডিঅ'ৰ কাৰণে। মোৰ প্ৰশ্নটো হ'ল যে আপুনি ইউটিউবত ভিডিঅ' দিয়াৰ আগত কণ্টেণ্টবোৰ সদায় কেনেদৰে নিৰ্বাচন কৰে? কেনেদৰে নিৰ্বাচন কৰোঁ মানে আচলতে কি হয়, মোৰ চেনেলটো প্ৰথমতে মই ৰেচিপি চেনেল ৰেচিপি দিছিলোঁ, কিন্তু কেতিয়াও চেনেলটোৰ নাম কিটচেন বা এনেধৰণৰ ৰেচিপি চেনেল বুলি নাছিলে। মোৰ চেনেলটোৰ নাম আছিলে অসমীয়া ছোৱালী ৰেখা, প্ৰথমৰ পৰাও আছিলে, এতিয়া বিয়া হ'লোঁ যদিও মই নামটো সলনি নাই কৰা, সেইটোৱে আছে। মই যিখিনি কাম কৰি ভাল পাওঁ, যিখিনি কাম কৰোঁ, মই সেইখিনিকে দেখাবলৈ চেষ্টা কৰোঁ ভিডিঅ'ত। আৰু মই ভাবোঁ বহুতে সেই বস্তুখিনি ভাল পায়, যিসকলে মই দেখুওৱা বস্তুটো আগতে হয়তো নাজানিছিল তেনেকৈ বহুতে শিকিছেও, যিসকলৰ পৰা মই ভাল ভাল কমেণ্ট পাইছোঁ সেইখিনি সেইসকলৰ কথা কৈছোঁ, সেই তেনেকৈ মই ভিডিঅ'বোৰ কৰোঁ। আপুনি সম্পূৰ্ণ এটা ব্যক্তিগত প্ৰশ্ন যে আপুনি ইউটিউব চলোৱাৰ সমানে সমানে কিন্তু এখন সংসাৰৰ দায়িত্ব পালন কৰি আছে, এই ক্ষেত্ৰত আপোনাৰ কিবা দুয়োটা মিলাবলৈ কেতিয়াবা কিবা অসুবিধাৰ সন্মুখীন হ'বলগীয়া হয় নেকি? কেতিয়াবা ভিডিঅ' চিডিঅ' প্ৰস্তুত কৰোঁতে এই বৰ্তমান সময়ত এতিয়াও মই মানে ভিডিঅ' দিব পৰা নাই, তিনিদিনমান হ'ল। প্ৰথম অৱস্থাত মই ভাবিছিলোঁ একো অসুবিধা নহ'ব চাগে, কিন্তু কিছুমান অসুবিধা হয়, হ'লেও যদি কামটো ভাল পোৱা যায় যেনেকৈ নহওক কৰিবলৈ চেষ্টা কৰা হয়। মোৰ এইকেইদিন অকণমান গাটো বেয়া হৈ আছিলে আৰু তাৰোপৰি মানে ভিডিঅ' দিব পৰা নাই, তিনিদিনমান হৈ গ'ল, যিটো নেকি মই নকৰোঁ পৰাপক্ষত, কিন্তু অকণমান অসুবিধা আহে, আহিলেও মানে সেইখিনি কৰিব লাগিব, মিলাব লাগিব, কাৰণ মই ইউটিউব চেনেলটো বহুত বেছি ভাল পাওঁ, ভিডিঅ' দিব নাপালে মোৰ মনটো বেয়া লাগে বহুত। এনেই আপোনাৰ ঘৰৰ মানুহৰ পৰা ছাপোৰ্ট কেনেধৰণৰ? আপোনাৰ ঘৰৰ মানুহৰ পৰা খুব ধুনীয়া ছাপোৰ্ট, তেওঁলোকে মোক কোনোদিনে এই বস্তুটোক লৈ বাধা দিয়া নাই আৰু সকলোৱে ভালেই ভালেই পায়। নিশ্চয় নিশ্চয়। মই আৰু এটা প্ৰশ্ন কৰিব বিচাৰিছোঁ যে আপুনি ধৰক কেতিয়াবা ঘৰৰ পৰা ওলাই গ'লে ফুৰিবলৈ গ'লে, তেতিয়া ক'ৰবাত আপোনাৰ ভিউৱাৰ্ছসকলে বা ছাবস্ক্ৰাইবাৰসকলে ক'ৰবাত মাত দিয়া বা তেনেকৈ আপোনাৰ ভিডিঅ' চোৱা বুলি ওচৰলৈ অহা, তেনেকুৱা অভিজ্ঞতা কম বেছি নিশ্চয় থাকিব, যদি অলপ সেই অভিজ্ঞতাবোৰৰ বিষয়ে যদি অলপ কয়। সেইটো সঁচাকৈ বহুত বেছি ভাল লাগে, লগটো পোৱা যায়েই বাৰু। মই বিশেষকৈ মৰিগাঁৱত থাকোঁতে বেছিকৈ লগ পাইছিলোঁ, ইয়াতে মই ইমান নাই পোৱা যদিও ইয়াতো পাইছোঁ দুই এগৰাকী, কিন্তু দুখৰ বিষয়ে জানানে, যিখিনি সময়ত লগ পাওঁ সেইখিনি সময়ত মোৰ কেমেৰাটো অফ হৈ থাকে, সেইটো কাৰণে অকণমান বেয়াও লাগে কেতিয়াবা। আৰু লগ পালোঁ বুলিয়ে তৎক্ষণাতে ৰ'বচোন ৰ'ব মই কেমেৰাটো অন কৰোঁ বুলি ক'ব পৰা নাযায়, বহুত বেছি ভাল লাগে। আৰু এনেকুৱাও হৈছে কেতিয়াবা মই গম পাওঁ যে তেওঁ মই শুনা পাওঁ কিবাকৈ মানে মোৰ কথা কৈ থাকে, কিন্তু আহিবলৈ আহি পিনে মাত নিদিয়েহি পটককৈ, অকণমান হয়তো বেয়াও পাব পাৰে নাজানো, কিন্তু তেতিয়া মই নিজে হ'লেও আগবাঢ়ি যাওঁ অলপ মানে মাতিবৰ কাৰণে। ভাল লাগে, মোৰ বহুত বেছি ভাল লাগে সেইটো বস্তু, কাৰণ তেওঁলোকৰ ছাপৰ্টৰ কাৰণেই আজি এইখিনি কৰিব পাৰিছোঁ, ভাল লাগে। সেইটো অনুভৱ মানে ক'ব নোৱাৰি কেনেকুৱা হয়। ৰেখাবাৰ ভিডিঅ' আমি চাই থাকোঁ, বহুতে চায়, গতিকে আপুনি নিজে ইউটিউবত অসমৰ প্ৰেক্ষাপটত আপুনি বিশেষকৈ কাৰ কাৰ ভিডিঅ' চাই ভাল পায়? কাৰ কাৰ ভিডিঅ' চাই ভাল পাওঁ এইটো বস্তু মানে কি হয়, এতিয়া কাৰোবাৰ নাম ৰৈ গ'লে কোনোবাই বেয়াও পাব পাৰে, কিন্তু মই বহুতৰে ভিডিঅ' চাওঁ। তোমাৰ ডিম্পু বৰুৱাৰ নাম ল'বই লাগিব, ডিম্পু বৰুৱাৰ ভিডিঅ' চাওঁ, তাৰপিছত মই কি ক'ম এতিয়া, চিত্ৰাশ্ৰীৰ ভিডিঅ' চাওঁ, চিত্ৰাশ্ৰী কিটচেন তেওঁৰ ভিডিঅ' চাওঁ, আৰু ইনফো উইথ ভাগ্য চাওঁ, বহুত চাওঁ মানে, ভূষণ পাঠক আৰু এনেকৈ, এতিয়া নামবোৰ ক'বলৈ মোৰ ৰৈ যাব কাৰণ মই কিন্তু বহুতৰে চাওঁ, বহুতৰে চাওঁ, ভাল লাগে চাই, আৰু য'ত চাওঁ মই কমেণ্ট কৰোঁৱেই যোনেই নহওক কেলে, কেতিয়াবা ৰৈ যায় বাৰু কমেণ্টটো কৰিবলৈ, কিন্তু বেছিভাগ কমেণ্ট কৰা হয় মোৰ, ভাল লাগে। আপোনাৰ দৰে ইউটিউবাৰসকলক দেখি বহুতে প্ৰেৰণা পাই ইউটিউব জগতখনত আহিছে বা এতিয়াও বহুতে আপোনাৰ কমেণ্ট বক্সতো হয়তো তেনেকুৱা ভিডিঅ' তেনেকুৱা কমেণ্ট হয়তো বহুত পায় যে ইউটিউবৰ জগতখনত আহিব বিচাৰে, গতিকে এই ক্ষেত্ৰত যে আপোনাৰ পৰা পৰামৰ্শ বিচৰা বা আপোনাক আপোনাক প্ৰেৰণা হিচাপে লৈ পেলাই কোনোবা এটা কাম কৰিব বিচৰা যোনবোৰ মন্তব্য আপোনাৰ কমেণ্ট বক্সত আহে, সেইবোৰে আপোনাক আচলতে কেনেকুৱা ধৰণৰ অনুভূতি দিয়ে, ভাল লাগে নে নাই যে আপুনি আপোনাক দেখি কোনোবা ইনস্পায়াৰ হৈছে? সেইটো ভাল লাগে, বেয়া লগা কথাই নাই, ভাল লাগে।
আৰু এনেকুৱাও হৈছে, মই মোৰ লগৰো বহুত আছে যাক যাক মই নিজে হ'লেও কওঁ যে এইটো কিবা কৰি আছে, তেওঁলোকে নকৰা নহয়, তথাপিও মই নিজে হ'লেও কওঁ যে ইউটিউব চেনেলটো খুলিব পাৰ যদি মানে এই বস্তুটো কৰি ভাল পায় কোনোবাই, ভাল পোৱা কামটো নিজে কৰি ভাল পোৱাৰ লগতে আনকো দেখাব পৰা যায়, তেনেকৈ মই কৈছোঁ, নিজে কওঁ বহুতকে। আৰু মোক ইনষ্টাগ্ৰামত কোনোবাই কোনোবাই মেছেজ কৰে যে বা মই চেনেল খুলিব বিচাৰোঁ, কি কৰিম কি কৰিম, এনেকৈ মই চবকে কওঁ খুলিব লাগে, কিন্তু সময় দিব লাগে, কষ্ট হ'ব, কষ্টখিনি কৰি গ'লে নিশ্চয় সফল হ'ব, খালি মনত হেঁপাহটো থাকিব লাগিব, সেইটো মেইন কথা, ভাল লাগে সেইটো বস্তু। বা মই আজিৰ খণ্ডৰ পৰা বিদায় ল'ম আৰু পৰৱৰ্তী সময়ত আকৌ আপোনাক আমাৰ অতিথি কৰিবলৈ আপ্ৰাণ চেষ্টা কৰিম বুলি ভাবিছোঁ, যদি আপুনি সময় দিয়ে নিশ্চয়কৈ আৰু এটা চেষ্টা কৰিম যে আপোনাক আকৌ অতিথি কৰিবলৈ। এটা কথা কওঁ, এইখিনিতে ভাল লাগিলে, তুমি ভালেমান দিনৰ পৰা মোক কৈ আছিলা, মই সময় দিব পৰা নাছিলোঁ, তাৰ বাবে বেয়া নাপাবা, আৰু ভাল লাগিলে ব্যস্ততাৰ মাজত যে সময় দিছে ফাইনেলি সেইখিনি হ'ব, একো নাই বাৰু সেইটো বস্তু, আৰু আগলৈও তুমি মোক যদি মাতা মোৰ ভালেই লাগিব। নিশ্চয় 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 পৰৱৰ্তী আকৌ আপোনাক আমাৰ অতিথি কৰিবলৈ চেষ্টা কৰিম।